আজিকালি মানুহে সুন্দৰ দেখাবৰ কাৰণে মেকআপ বা কষ্টলি ট্ৰিটমেণ্টৰ হেল্প লয় এই বসবোৰে টেম্পৰাৰী ধুনীয়া দেখাব কিন্তু আচল বিউটি হেবিট আৰু লাইফ ষ্টাইলৰ পৰাহে আহে আৰু সেই বিউটি থাকে সদায় কাৰণে বহুত বয়সলৈকে যদি আপোনাৰ স্কিন হেল্ডি চকুত জিলিকনি আছে আৰু আপোনাক কনফিডেণ্ট দেখা যায় তেতিয়াহ'লে মেকআপ নোহোৱাকৈ আপোনাক বহুত সুন্দৰ দেখাব পাৰে বিউটি আচল চিক্ৰেট বাহিৰৰ পৰা নহয় ভিতৰৰ পৰাও ৰিফ্লেক্ট হয় যদি আপোনাৰ মন শান্ত ভাৱধাৰা পজিটিভ

যেতিয়া আপুনি নিজক একচেপ্ট কৰে নিজক ভাল পাবলৈ শিকি যায় তেতিয়া আপোনাৰ চাইন আৰু বাঢ়ি যায় এই ভিডিঅ'ত কেইটামান চিক্ৰেটৰ কথা কম যিয়ে আপোনাক সকলো বয়সতে সুন্দৰ কৰি ৰাখিব এই চিক্ৰেট আপুনি সহজ আৰু কৰিব পৰা এয়া আপুনি সদায় অলপ অলপ লাইফ ষ্টাইল চেঞ্জ কৰি কৰিব পাৰে এইবোৰ কথা যদি আপুনি লাইফত এড কৰি লয় মই ক'ব পাৰিম আপুনি এক নম্বৰত থাকিব আপোনাৰ বিউটি আপোনাৰ কনফিডেণ্ট আপোনাৰ পাৰ্চনেলিটি প্ৰত্যেক বয়সৰ লগতে আৰু বেছি জিলিকি উঠিব

তাৰ বেড এফেক্ট এইটো হয় যে স্কিনত পিম্পল ব্লেক হোৱাইট হেড এইবোৰে ভৰি পৰে স্কিনৰ প্ৰব্লেম বাঢ়ি যাবলৈ ধৰে এই বয়সত এইটো খুব দৰকাৰী যে ক্লিনজিং টনিং আৰু মইশ্চাৰাইজিং habit বনাই লোৱা বাহিৰলে উলালে sunscreen use কৰা নহলে ৰদৰ UV rays এ আপোনাৰ skin damage কৰি দিব পাৰে 30 cross হোৱাৰ পিছত আমাৰ natural collagen কম হবলৈ ধৰে যাৰ কাৰণে skin লাহে কৈ ঢিলা হ'ব ধৰে এই সময়ত skin ক ময়শ্চাৰ আৰু পুষ্টিকতাৰ দৰকাৰ ভিটামিন সি এন্টি এজিং সিৰাম এই সময়ত খুব দৰকাৰ 40 পিছত ৰিংকলছ ফাইন লাইনছ আৰু স্কিন লুজৰ নিচিনা প্ৰব্লেম আহি যাবলৈ ধৰে এই বয়সত আপোনাৰ স্কিনৰ কাৰণে হেভি ময়শ্চাৰাইজাৰ

এটা কথা মন কৰিব স্কিন কেয়াৰ লাগজাৰীৰ ভিতৰত নপৰে কিন্তু এইটো এটা খুব দৰকাৰী হেবিট সৰু সৰু কাম লাইক স্কিন চাফা কৰি ৰখা শুবলৈ যোৱাৰ আগতে মেক আপ ৰিমুভ কৰি নাইট ক্ৰীম লগোৱা বা অইল লগোৱা ভাল টোপনি লোৱা ৰ'দৰ পৰা স্কিন ছেফ কৰি ৰখা এইবোৰে আপোনাৰ বিউটি বহুত বয়সলৈকে ধৰি ৰাখে যদি আপুনি সকলো বয়সতে সুন্দৰ হৈ থাকিব বিচাৰে তেতিয়াহ'লে স্কিন কেয়াৰ আপোনাৰ ডেইলি লাইফৰ ৰুটিন বনাই লওক

এইবোৰে আপোনাৰ স্কিনক হেলদি ফেট অমেগা থ্ৰী ফেটি এচিড দিয়ে এইবোৰে আপোনাৰ স্কিন আৰু হেয়াৰ নেচাৰেলি মইশ্বাৰ ৰাখে পানী যদি আপুনি প্ৰয়োজন মতে নাখায় আপোনাৰ স্কিন ডাল দেখা যাব দিনটোত কমেও সাতৰ পৰা আঠ গ্লাছ পানী খাব লাগে আৰু সেয়া হ'ব পাৰে নেমু পানী গ্ৰীণ টি বা নাৰিকল পানী এইবোৰো আপুনি এড কৰিব পাৰে এই প্ৰচেছে আপোনাৰ শৰীৰ ডিটক্স কৰাত হেল্প কৰিব জানো আহক কি খাব নালাগে

আপোনাৰ হৰমন ইনবেলেন্স হ'ব পাৰে ওৱেট গেইনৰ নিচিনা প্ৰব্লেম হ'ব পাৰে আৰাম কৰা মানে একেবাৰে শুই যোৱাটো নুবুজায় কামৰ মাজতো আপুনি আৰাম কৰিব পাৰে দহ মিনিটৰ ব্ৰেক লৈ চকু কেইটা মুদি দীঘল উশাহ টানি অকণমান দেৰি ৰৈ দিয়ক দেখিব আপুনি ফ্ৰেছ ফিল কৰিছে ভাল টোপনিৰ কাৰণে কেইটামান হেবিট খুবেই দৰকাৰী লাইট শুবলৈ যোৱাৰ এক ঘণ্টাৰ আগতে মোবাইল বা টিভি বন্ধ কৰা গধূলি পাঁচটাৰ পিছত কফি বা চাহ নোখোৱা আৰু ৰাতিৰ আহাৰ কমকৈ কৰা আৰু হেল্ডি আহাৰ কৰা খোৱা আৰু উঠাৰ সময় যদি আপুনি ফিক্স ৰাখে প্ৰব্লেম আপোনাৰ চল্ভ হৈ যাব পাৰে নেক্সট বিউটি চিক্ৰেট এক্সাৰচাইজ আৰু এক্টিভ লাইফ ষ্টাইল আপুনি সুন্দৰ হৈ থকাৰ চিক্ৰেট হব পাৰে ডলি এক অলপ সময় হলেও ফিট আৰু হেল্ডি থাকিলেহে আপুনি সুন্দৰ হৈ থাকিব এক্সাৰচাইজ কৰিলে ব্লাড চাৰ্কুলেশ্যন ভাল হয় পাই আৰু আপুনি ফিট হৈ থকাৰ লগতে আপোনাৰ স্কিন গ্ল' কৰি উঠে

উটিফুল হৈ থকা চিক্ৰেট ট্ৰেচ মেনেজমেণ্ট ষ্ট্ৰেছ কণ্ট্ৰল কৰিব পাৰিব লাগিব আপুনি